नमस्कार आपोनालोक साय आसे क्रिकेट गुरु आसाम द्वितीयखन एदिनिया अस्ट्रेलिया परास्त करि भारते एदिनिया सीरीज तो 2-0 लाभ करिबले सक्षम हल जयलाभ करिबले सक्षम हल आरो एक प्रकारे अजय अग्रगति लाभ करिसे 2-0 एटा मेन कथा हल जे 3-0 करि पेलाय क्लीन स्वीप करिब पारिबने नाय হোয়াইট ওয়াশ কৰিব পাৰিবনে নাই সেইটো আটাইতকৈ ডাঙৰ কথা সেইটোৰ ওপৰত আমাৰ দৃষ্টি থাকিব আমি আশা কৰিছোঁ যে 3-0 হ'ব তেতিয়া ভাল লাগিব শুভমান গিল এটা ধুনীয়া ফৰ্ম তেখেতৰ আছে সেইটো অব্যাহত ৰাখিছে একেৰাহে তেখেতে ৰান কৰিছে আৰু বিশ্বকাপৰ আগত সেইটো এটা ভাল কথা আৰু শ্রেয়স আয়াৰ আজি বহুদিনৰ মূৰত এটা শতকীয় ইনিংছ শ্রেয়স আয়াৰৰ ফালৰ পৰা আমি দেখিবলৈ পালোঁ এটা ভাল কামবেক হৈছে বুলি ক'ব লাগিব বহুত সময় তেখেত আঘাতৰ বাবে বাহিৰ হৈ আছিল আৰু বাহিৰ হৈ থকা অৱস্থাত এনেকুৱা হৈছিলে যে তেখেতৰ স্থানটো বেলেগে ল'ব নেকি এনেকুৱা ধৰণৰ প্ৰশ্ন উত্থাপন হৈ আছিলে কিন্তু শ্রেয়স আয়াৰে দেখুৱালে যে নাই এই হাণ্ডেটো মাৰি তেখেতে এটা ভাল মেছেজ দিছে যে তেখেত নিশ্চিতভাৱে 11ৰ ভিতৰত থাকিব লাগে তেখেতক আঁতৰোৱা নহ'ব তেখেতক আঁতৰোৱা উচিত নহয় তেখেতক কিন্তু 11ৰ ভিতৰত ৰখাটো ভাল হ'ব সেইটো মেছেজ আজি এইটো ইনিংছৰ পৰা তেখেতে দিব বিচাৰিছে যথেষ্ট এগ্ৰেছিভ এটা চেলিব্ৰেশ্যন কৰিছিলে হাণ্ডেটটো মৰাৰ পাছত আৰু দুটা শতকেই দেখিবলৈ পোৱা গ'ল বাকী অৰ্ধশতকো যথেষ্টকেইটা আমি দেখিবলৈ পালোঁ কে এল ৰাহুলৰ পৰা আমি অৰ্ধশতক দেখিবলৈ পালোঁ আৰু সূৰ্যকুমাৰ যাদৱৰ পৰাও এটা অৰ্ধশতকৰ ইনিংছ দেখিবলৈ পালোঁ গতিকে আমি যদি ক'বলৈ যাওঁ সূৰ্যকুমাৰ যাদৱৰো ফৰ্মটো এটা সময়ত বেয়া আছিলে তেখেতেও লগৰ লগত দুটা অৰ্ধশতক কৰি এটা ভাল মেছেজ দিব বিচাৰিছে আজিৰ পিটছখনৰ কথা ক'বলৈ গ'লে সাধাৰণতে বেটিং পিটছ আছিলে আৰু অলপ বাউণ্ডেৰী সৰু আছিলে যাৰ বাবে ইমান ৰান বহুত বেছি ৰান হোৱা আমি দেখিবলৈ পালোঁ আজি যদি ক'বলৈ যাওঁ 400 ৰানৰ টাৰ্গেট দিছিলে ভাৰতে 400 ৰান কৰিব নোৱাৰিলে 399 ৰানত তেওঁলোকে ৰখি গৈছিলে 50 অভাৰত 5টা উইকেটৰ লোকচানত আপোনালোকে যদি চাই ঋতুৰাজ গায়কোৱাড় আজি সোনকালে আউট হৈছিলে তেখেতৰ আমি যদি ক'বলৈ যাওঁ তেখেতৰ অলপ লৰালৰিও হৈ আছে সেইফালে এছিয়ান গেমছত কেপ্টেনশ্বিপ কৰিবলৈ যাব লাগিব এছিয়ান গেমছত পুৰুষৰ ক্ৰিকেটবিলাক আৰম্ভ হ'ব ইতিমধ্যে আৰু মহিলাৰ ক্ৰিকেটতো ছেমিফাইনেল পাইছে তাৰ ওপৰত এটা বেলেগকৈ এক্সট্ৰা ভিডিঅ' দিয়া আছে আপোনালোকে চোৱা নাই যদি চাব পাৰে দেন শুভমান গিলৰ 104 শুভমান গিলৰ যিটো প্ৰাইম ফৰ্ম সেইটো অব্যাহত আছে 97টা বলত 104 6টা 4 4টা 6 সহযোগত দেন শ্রেয়স আয়াৰ 90টা বলত 105 11টা 4 3টা 6 সহায়ত আৰু কে এল ৰাহুল কেপ্টেনশ্বিপ নক খেলিছে আজি 38টা বলত 52 গতিকে এটা সময়ত এনেকুৱা লাগিছিলে যে এখন আমি এদিনীয়া খেল চাই থকা নাই টি টুৱেণ্টি খেলে চাই আছোঁ নেকি এনেকুৱা ধৰণৰো লাগিছিলে কিন্তু মেইন কথাটো হ'ল যে সেয়াই বেটিং পিটছ আছিলে প্ৰথম অৱস্থাত সাধাৰণতে বেটিঙৰ বাবে উপযোগী হয় আৰু লগতে বাউণ্ডেৰী অলপ শ্বৰ্ট আছিলে সেইটো এটা কথা হয় বাকী ঈশান কিষণ আজি 18টা বলত 31 ইমান বেছি দীঘল নগ'লে অৰ্ধশতক কৰিব নোৱাৰিলে যদিও ঠিকেই আছে অ'কে আছে সূৰ্যকুমাৰে সেইটোৱে 72 ৰাণ কৰিলে 37টা বলত তেখেতেও এটা আজি টি টুৱেণ্টি ইনিংছ খেলিলে বুলি ক'ব লাগিব সাধাৰণতে সেয়াই বাউণ্ডেৰী শ্বৰ্ট আছে কাৰণে টি টুৱেণ্টি ইনিংছ খেলিছে সকলোৱে আজি মানে অলপ বেছি এটেকিং খেলিব পাৰিছে আৰু বাকী যদি আপোনালোকে উইকেটৰ কথা চাবলৈ যায় তেওঁলোকৰ কেমৰুন গ্ৰীণে 2টা চীন এবটে 1টা আৰু হেজলউডে 1টা লৈছিলে বাকী তেনেকৈ উইকেট নাই বাকী সকলোৱে মাৰ খাইছে কেমৰুন গ্ৰীণেতো 100 ৰাণেই দি দিলে 10 অভাৰত গতিকে যথেষ্ট মাৰ পৰিছে আৰু সেইফালে যদি অষ্ট্ৰেলিয়াৰ ইনিংছটো চায় তেওঁলোকৰ প্ৰথমতে মেথিউ শ্বৰ্ট 9 ৰাণত আউট হৈ গৈছিলে দেন আপোনালোকে যদি চাই ৱাৰ্নাৰে কিন্তু ভাল ফৰ্ম অব্যাহত ৰাখিছে ইয়াৰ আগৰখনতো অৰ্ধশতক আজিও অৰ্ধশতক গতিকে ৱাৰ্নাৰ যিটো ক্লাছ সেইটো দেখুৱাইছে যিটো অভিজ্ঞতা সেইখিনি প্ৰয়োগ কৰি কিন্তু ৱাৰ্নাৰে ভাল দেখুৱাইছে যে বিশ্বকাপলৈ তেখেত যে এজন বেষ্ট অপেনাৰ অষ্ট্ৰেলিয়াৰ কাৰণে সেইটো কিন্তু দেখুৱাইছে গতিকে অভিজ্ঞতা আছে কাৰণে পাৰিছে বাকী ষ্টিভ স্মিথ 0তে গ'ল দেন লাবুছেন 27 ইংলিছ 6 কেৰি 14 কেৰিক খেলাইছিলে এখন খেলত কেৰিৰ খেলাই কোনো কামত নিদিলে চীন এবতে আজি 54 কৰিলে তেখেতে আমি যদি ক'বলৈ যাওঁ বলাৰে হয় তেখেতে বেটিং কৰিব পাৰে কিন্তু অলৰাউণ্ডাৰ হিচাপে ধৰা নহয় আজি আচৰিতভাৱে তেখেতেও 36টা বলত 54 ৰাণ কৰি দিলে তেখেতেও যথেষ্টকেইটা 6-4 মাৰিছিলে 5টা 6 আৰু 4টা 4 গতিকে এজন বলাৰৰ পৰা অষ্ট্ৰেলিয়াৰ চীন এবতৰ পৰা আজি বৰ বেলেগ ধৰণৰ এটা ইনিংছ আমি দেখিবলৈ পালোঁ দেন এডাম জাম্পা 5টা বলত 5 আৰু হেজলউডেও আজি অৱদান দিছিলে শেষৰ ফালে 16টা বলত 23 যদিও বা আমি যদি ক'বলৈ যাওঁ 217 ৰাণত অল উইকেট হ'ল তথাপিতো অষ্ট্ৰেলিয়াও আমি যদি ক'বলৈ যাওঁ তেওঁলোকৰ ফুল ষ্ট্ৰেংথত খেলা নাই আৰু তেওঁলোকে মানে ইয়াতো বহুতকেইজন প্লেয়াৰ আমি যদি ক'বলৈ যাওঁ ট্ৰেভিছ হেড নাই ষ্টাৰ্ক নাই গতিকে মেক্সৱেল নাই গতিকে তেওঁলোকৰো মানে ইমান গুৰুত্ব দিয়া নাই এইটো সাধাৰণতে এদিনীয়া ছিৰিজৰ ওপৰত তেওঁলোকে অলপ প্ৰেক্টিছ হিচাপেহে খেলিছে সাধাৰণতে বিশ্বকাপৰ আগত প্ৰেক্টিছ হিচাপে খেলাৰ দৰে খেলিছে ইমানো একেবাৰে একদম জিকিমেই বুলি মানে খেলা নাই নিচিনাই লাগিছে এখন খেল আৰু
তেওঁলোকে সেই প্ৰেক্টিচ টাইপৰে খেলিছে সাধাৰণতে। ইয়াৰ আগত তেওঁলোকে যিটো ছিৰিজ খেলিছিলে ছাউথ আফ্ৰিকাৰ লগত সেইটোত কিন্তু পূৰা জান লগাই দিছিলে। এইটোত কিন্তু তেওঁলোকে ইমান বৰ বিশেষ আমি প্ৰদৰ্শন দেখিবলৈ নাপালোঁ। বাকী বলাৰৰ ফালৰ পৰা ভাল বলিঙে হ'ল ইণ্ডিয়ান বলাৰৰ ফালৰ পৰা। ছামীয়ে এটা প্ৰসিদ্ধ কৃষ্ণাই দুটা, আজি প্ৰসিদ্ধ কৃষ্ণাই খেলিছিলে, বুমৰাহ নাই খেলা। দেন ৰবিছনৰ অশ্বিন বহুত দিনৰ মূৰত তিনিটা উইকেট লোৱা আমি দেখিবলৈ পালোঁ। বহুত দিনৰ মূৰত কেইটামান বেছিকৈ উইকেট লৈছে সৰহকৈ। শাৰ্দুল ঠাকুৰৰ আজিও উইকেট নাই। জাডেজাই আজি তিনিটা উইকেট ল'লে, গতিকে জাডেজাৰ ফৰ্মটো এটা প্ৰশ্নবোধক চিন আছিলে, গতিকে তিনিটা উইকেট ল'লে আৰু আজিও, গতিকে সেইটো ভাল কথা জাডেজাই উইকেট পাইছে। বাকী আমাৰো ফুল ষ্ট্ৰেণ্ঠ নাই বাৰু, আমাৰো ফুল ষ্ট্ৰেণ্ঠ নাই। যদি আমি হোম এডভান্টেজ পাইছে আমাৰ ভাৰতীয় বেটাৰসকলে বলাৰসকলে, হোম এডভান্টেজৰ বাবে আমাৰ ভাল কৰিছে। বাকী অষ্ট্ৰেলিয়াৰ কথা ক'বলৈ গ'লে সেয়াই, অষ্ট্ৰেলিয়া মানে কিবা তেওঁলোকৰ অষ্ট্ৰেলিয়া টীমটো এতিয়া আপোনালোকে দেখিছে যে বেয়া খেলি আছে, কিন্তু আপোনালোকে নাভাবিব যে এইটো টীমে গৈ পেলাই বিশ্বকাপত তেনেকুৱা খেলিব, সেইটো একদম কেতিয়াও ভুলতো নাভাবিব। কাৰণ এইটো এনেকুৱা এটা টীম, এইটো ৰং খলোৱা টীম, কিন্তু এইটো টীমে কিন্তু এতিয়া এনেকুৱা খেলি আছে যিটো বিশ্বকাপত গৈ পেলাই পাল্টি মাৰি দিবও পাৰে। গতিকে বিশ্বকাপত আপোনালোকে এটা বেলেগ ধৰণৰ অষ্ট্ৰেলিয়া দেখিবলৈ পাব, সেইটো একদম লিখি ৰাখক খাটাং কথা। কাৰণ এইবিলাকত মানে যিবিলাক এদিনীয়া এনেকুৱা ছিৰিজবিলাক হয় এইবিলাকত তেওঁলোকে ইমান গুৰুত্ব নিদিয়ে সাধাৰণতে। বিশেষকৈ এতিয়া বিশ্বকাপ দেখিছেই কিমান ভাল ভাল প্লেয়াৰসকলকতো তেওঁলোকে বিশেষভাৱে খেলুৱাই নাই, আৰু সাধাৰণতে মেইনলি প্ৰেক্টিচৰ ধৰণে খেলি আছে, কোনো জিকিম জিকাৰ মাইণ্ডছেটেৰে খেলা নাই। গতিকে সেইটো এটা কথা, আৰু ইনজিয়ৰ্ড হোৱাৰো কথা থাকে ন, সেইটো এটা কথা থাকে। গতিকে এনেকৈ আৰু কথাবিলাক আমি যদি আমি চাবলৈ যাওঁ, মেইন মানে একদম ফুল ষ্ট্ৰেণ্ঠত আৰু মানে মেইন ভাল মাইণ্ডছেট লৈ পেলাই অষ্ট্ৰেলিয়াই খেলা নাই। তেওঁলোকৰ আচল খেলটো আমি বিশ্বকাপতহে দেখিবলৈ পাম। বাকী যি কি নহওক ভাল লাগিলে, শুভমান গিলৰ ফৰ্মত থকাটো ভাল কথা, শ্ৰেয়স আয়াৰ ফৰ্মত অহাটো ভাল কথা, সূৰ্য কুমাৰে এনেকৈ খেলি থকাটো ভাল কথা। আমি আশা কৰিছোঁ যে সূৰ্য কুমাৰ যদি এনেকৈ থাকে বিশ্বকাপতো যদি চান্স পায় ভাল কৰক। বাকী বলাৰসকলেতো অ'কে কৰি আছে, একো বেয়া কৰা নাই, গতিকে ভাৰত ভূমিতে যিহেতু খেল হ'ব কোনো সমস্যা হ'ব নালাগে। গতিকে ইয়াৰ পাছৰখন খেলটো চাগে যিসকল বেঞ্চত বহি আছে তেওঁলোককে খেলাব, তিলক বৰ্মাক খেলাব পাৰে, সেইফালে ৱাশ্বিংটন সুন্দৰ আছে তেখেতক খেলাব পাৰে। শেষৰখন খেলত ইমান প্ৰব্লেম হ'ব নালাগে, এতিয়া যিহেতু দুখন জিকিলে ছিৰিজটো জিকিলে, গতিকে 3-0 কৰিবলৈ চাব। আৰু অষ্ট্ৰেলিয়া আৰু কি আৰু, নেক্সটখন চাগে তেওঁলোকক মানে ইমান জিকা হৰাৰ লগত কোনো কথা নাই নিচিনা লাগি আছে। তেওঁলোকৰ যিটো খেল, সেই খেলটো দেখি পেলাই এনেকুৱা লাগিছে যে তেওঁলোকে মানে সেয়াই আৰু বিশ্বকাপতহে আচল খেল দেখাব, তাৰ আগত ইমানো ধৰক গুৰুত্ব দিয়া নাই, তেনেকুৱাই আমি দেখি আছোঁ। গতিকে যদিও 3-0 হাৰিলে এটা লজ্জাজনক হয়, গতিকে শেষৰখন খেলত অষ্ট্ৰেলিয়াই কেনেকুৱা কি কৰে চাবলগীয়া হ'ব, কামবেক কৰেই নে নাই এনেকুৱা ধৰণেই খেলি থাকে। গতিকে যি কি নহওক এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। আৰু আমাৰ এছিয়ান গেমছ চলি আছে, এছিয়ান গেমছতো ভাৰতে ভাল প্ৰদৰ্শন কৰি আছে, পদক জিকিয়ে আছে, গতিকে তাৰ ওপৰত আমাৰ ভিডিঅ' আহি আছে আমাৰ যিটো ছেকেণ্ড চেনেল খেলপ্ৰেমী আছাম। গতিকে খেলপ্ৰেমী আছামত আপোনালোকে এছিয়ান গেমছৰ সন্দৰ্ভত ভিডিঅ'সমূহ চাব পাৰে নিজৰ ভাষা অসমীয়াত। তেতিয়ালৈকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ আৰু এটা নতুন ভিডিঅ' লৈ অনাৰ প্ৰতিশ্ৰুতিৰে।